পুনৰ নতুনকৈ ফ্ৰী কোৰ্চৰ এপ্লিকেশ্যন ফৰ্ম আহিছে। এই ভিডিঅ'ৰ জৰিয়তে ছাত্ৰ ছাত্ৰীক জনাই দিয়া হ'ব কি কোৰ্চৰ ফৰ্ম আহিছে, কোৰ্চৰ সময়সীমাৰ ডিটেইলছখিনি জনাই দিয়া হ'ব, লগতে এপ্লাই প্ৰচেছৰ ডিটেইলছখিনি জনাই দিয়া হ'ব। এতিয়া ছাত্ৰ ছাত্ৰীক কোৰ্চৰ ডিটেইলছখিনি জনাই দিয়া হ'ব। যিটো কোৰ্চৰ এপ্লিকেশ্যন ফৰ্ম আহিছে সেই কোৰ্চৰ নাম হ'ল কম্পিউটাৰ ট্ৰেইনিং প্ৰগ্ৰাম। এইটো একমাহৰ ট্ৰেইনিং হয়। ইয়াত উল্লেখ কৰিছে ৰেচিডেঞ্চিয়েল কম্পিউটাৰ ট্ৰেইনিং। ইয়াতে উল্লেখ কৰিছে টোটেল ছিট আছে 20টা। ইয়াত উল্লেখ কৰিছে 12 পাছ, অৰ্থাৎ যিসকল ছাত্ৰ ছাত্ৰীয়ে এইচ এছ পাছ কৰিছে আৰ্টছৰ বা ছায়েন্স বা কমাৰ্চৰ পৰা, সেইসকল ছাত্ৰ ছাত্ৰী ফৰ্ম ফিল আপ কৰিব পাৰিব। আৰু ইয়াতে উল্লেখ কৰিছে আবেদন কৰা ছাত্ৰ ছাত্ৰীৰ বয়স যাতে 25 বছৰৰ ওপৰত নহয়, বিলো 25 ইয়াৰ্ছ ইয়াতে উল্লেখ কৰিছে। ইয়াতে ইম্পৰ্টেণ্ট পইণ্ট উল্লেখ কৰিছে অনলি ST কাষ্টৰ ছাত্ৰ ছাত্ৰীয়ে ফৰ্ম ফিল আপ কৰিব পাৰিব। লাষ্ট ডেট হ'ল নৱেম্বৰ মাহৰ 15 তাৰিখ। আৰু ইয়াতে উল্লেখ কৰিছে চৰকাৰে খৰচ বহন কৰিব, খোৱা তাৰপিছত থকাৰ যি খৰচ হ'ব চৰকাৰে বহন কৰিব। এপ্লাই প্ৰচেছৰ ডিটেইলছখিনি জনাই দিয়া হ'ব। এই অফিচত যাই কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব। ডাইৰেক্টৰ AIR TSC এণ্ড মেম্বাৰ ছেক্ৰেটাৰী বোৰ্ড অফ মেনেজমেণ্ট, এই অফিচত যাব লাগিব। আসাম ইনষ্টিটিউট অফ ৰিচাৰ্চ ফৰ ট্ৰাইবেলছ এণ্ড শ্বিডিউল কাষ্ট ছ'চাইটি, এই অফিচত যাই ছাত্ৰ ছাত্ৰীয়ে আবেদন কৰিব পাৰিব। এতিয়া কাম কৰক, এই ভিডিঅ' ডিস্ক্ৰিপশ্যনত লিংক দিছোঁ, লিংকত ক্লিক কৰি ডিটেইলছখিনি এবাৰ চেক কৰক।